কুয়েশনটা চাওক দ্য রেডিয়াস অফ এ সার্কল ইজ ফোরটিন সেটিমিটার হোয়াট ইজ দ্য রেডিয়াস অফ দ্য সার্কল হুজ এরিয়া ইজ ডাবল দ্য এরিয়া অফ দ্য সার্কল তো এটা সার্কল দিছে এই কিমান দিছে কি দিছে দিচ্ছে রেডিয়াস ফোরটিন দিছে তো এই সার্কলোর এরিয়া কি আমার যদি আমি এই এ ওয়ান এ ওয়ান সার্কল তো এরিয়া আমার পাই আর স্কুয়ার আর জায়গাত ফরটিন ঠিক আছে ফৰটিন স্কুৱাৰ নেক্সট কি কৈছে যে এনেকুৱা এটা চাৰ্কল দিছে যিটো চাৰ্কলৰ এৰিয়া টুৱাইচ এ ওৱান তাৰমানে ইটোৰ ডাবল ঠিক আছে এইটোক যদি আমি এক্সট্ৰা এক্স বুলি ধৰোঁ এটা ঠিক আছে এইটো মানে এইটো এক্স চাৰ্কল ত' এক্স চাৰ্কলৰ এৰিয়া কিমান টুৱাইচ এ ওৱান টুৱাইচ এ ওৱান আৰু এ ৱান মানে কিমান আমি এৰিয়া পাইছিলোঁ পাই ইন টু ফৰটিন স্কুৱেৰ ত' এইটো আমাৰ কি হ'ল এতিয়া আমাৰ এইটো আহিল আমাৰ নতুন চাৰ্কলটোৰ এৰিয়া নতুন চাৰ্কলটোৰ এৰিয়া আহিল ত' নতুন চাৰ্কলটোৰ এৰিয়া চব চাৰ্কলৰ এৰিয়া আমি কি জানো পাই আৰ স্কুৱেৰ যদি আমি পাইটো যদি আমি ৰাখোঁ আৰ স্কুৱেৰ হ'বৰ কাৰণে আমি কি হ'ল ফ'ৰ্টিন স্কুৱাৰ থাকিল আৰু দুইটো থাকিল ন এক্সট্ৰাকে দুইটোতো থাকিব নোৱাৰে এইটোতো স্কুৱাৰত সোমাব লাগিব যদি স্কুৱাৰত সোমাব লাগে কি কৰিব লাগিব আমি এইটো ৰুট গুচি যাব ৰুটত এইটো হ'বনে নহয় হওক ৰুটটো যদি আমি বাহিৰত ওলাই আনো তেতিয়াহ'লে দুই হ'ব এতিয়া স্কুৱেৰ সোমাই দিয়াৰ কাৰণে কি হ'ল ৰুটটো হ'ল তাৰমানে এইটো আমাৰ নতুন চাৰ্কলটো ৰেডিয়াছ হ'ল নে নহ'ল হ'ল মই শ্বৰ্টকাটত শিকাইছোঁ হ'ল তাৰমানে এইটো আমাৰ নতুন চাৰ্কলটোৰ ৰেডিয়াছ অৰ্থাৎ আমাৰ অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ বুজি পাইছোঁ আমি এতিয়া নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো চাওক দ্য বেচ অফ এন আইচ' চেলছ ট্ৰায়েংগল ইজ টুৱেলভ চেণ্টিমিটাৰ এন ইটস পেমিটার ইজ থার্টি টু সেন্টিমিটার হোয়াট ইজ এরিয়া অফ দ্য ট্রায়েঙ্গল চাইসিয়ালস ট্রায়েঙ্গল মানে কি দুটা বাউ সমান ঠিক আছে তো দুটা বাউ সমান এ বি তো ইয়ারে বেস দিছে কিমান বারো দিয়ে ঠিক আছে দিছে বারো তো এরিয়া দিছে আমার থার্টি টু সেন্টিমিটার তাদের এরিয়া যদি থার্টি টু হয় এরিয়া কিমান আমি জানো এরিয়া হল পেরিমিটার হল আমার হাফ হাফ নহয় চৰি দুই পূৰণ এইটো হ'ল আপোনাৰ যিটো দুটা বহু সমান থাকে ন আই চি সমদ্ৰি বাহু বুলি কয় দুটা বহু সমান তাৰমানে সমান বাহু সমান বাহুৰ দৈৰ্ঘ এটা এটা সমান বাহু দৈৰ্ঘ মানে কিমান হয় এটা কিমান হয় দৈৰ্ঘটো সেইটো আৰু প্লাছ ভূমি ভূমি মানে বেছ ঠিক আছে ত' আমাক পেৰিমিটাৰ দিছে কিমান বত্ৰিছ দিছে ঠিক আছে ত' ইয়াত দুইটো ইয়াতে পূৰণ হৈ আছে ন এইফালে কি হ'ব শৰণ হ'ব আৰু এই ভূমিটো কি হৈ আছে ইয়াতে প্লাছ হৈ আছে এইফালে কি হ'ব মাইনাছ হ'ব আৰু ভূমি মানে কিমান দিছে আমাক বাৰ দিছে ঠিক আছে বাৰ সমান কি হ'ব এইটো সমান বাহুৰ দৈৰ্গ সমান বাহুৰ মানে এটা বহুত দূৰ্গ আৰু আমি পাই যাম আৰু তো এতিয়া কি হ'ব এইটো চৰি আগত আমি মাইনাছ কৰিব লাগিব দেই হৰণটো আগত পূৰণটো আগত নাহে আগে আমি ভূমিটো আগে আমি আনিব লাগিব ত' আমি ভূমিটো আগে আনিলোঁ দুইটো ইয়াত থাকিল পূৰণ দুই হৈ থাকিল কিমান বিয়োগ কৰিলে কিমান আহিব আপোনাৰ বিয়োগ কৰিলে আহিব বত্ৰিছ মাইনাছ বাৰ বিছ আহিব এইবাৰ আমি দুইটো এইফালে আনিব পাৰিম যিহেতু দুইটো আৰু বেলেগ নাই দুইটো পূৰণ হৈ আছে এইফালে হৰণ হ'ব আৰু বাহুত দৈৰ্গ ঠিক আছে সমান বাহুৰ দৈৰ্ঘ কিমান আহিব দহ চেণ্টিমি দহ তাৰমানে সমান বাহু দৈৰ্ঘ আমি কিমান পালোঁ দহ তাৰমানে এটা বাহু আমি দহ পালোঁ চাওক এতিয়া মই এটা কথা কৈছোঁ যিহেতু সমান বাহু হা তো আমি যদি মাজৰ যিটো এনেকৈ যদি কৰি দিওঁ ডাইৰেক্ট নাইণ্টি ডিগ্ৰী ঠিক আছে নাইণ্টি ডিগ্ৰী হ'ল ত' এইটো যদি আমি এজ বুলি ধৰোঁ উচ্চতাৰ মানে তো যদি এই ট'টেল যদি এইখিনি যদি ট'টেল যদি আমি বাৰ হয় ত' ইয়াৰ পৰা ইয়ালৈ হাফ হ'বনে নাই ছয় হ'ব তাৰমানে ইয়াৰ পৰা ইয়ালৈ আমাৰ ছয় হ'ল ঠিক আছে যিটো ছয় হ'ল তাৰমানে আমাৰ নতুনকৈ যদি আমি ইয়াত লিখোঁ সেই বস্তু এনেকৈ যদি লিখোঁ এইখিনি ছয় হ'ল এইটো এইটছ হ'ল এইটো আমাক কি দিয়া আছে পালোঁ আমি দহ পালোঁ ইয়াতে সমান বছ পালোঁ নে নাই দহ পালোঁ আমি এইটচ পাই যাম কেনেকৈ পাই যাম পাইটাকচৰ উপাবেদ্য মতে কিমান আছিলে উন্নতি স্কুৱাৰ মানে টেন স্কুৱাৰ ইজিকেল টু এইচ স্কুৱাৰ প্লাছ ছিক্স স্কুৱাৰ আমাক লাগে এতিয়া এইচ স্কুৱাৰ ঠিক আছে উচ্চতা ত' টেন স্কোয়াৰ মাইনাছ ছিক্স স্কোৱাৰ টু এইচ স্কুৱেয়াৰ তাৰমানে এশ মাইনাছ থাৰ্টি ছিক্স ইজিকেল টু এইচ স্কুৱেয়াৰ অৰ্থাৎ ছিক্সটি ফ'ৰ ইজিকেল টু এইচ স্কুৱাৰ এইচ মানে কিমান আঠ আঠগুণ চৌষষ্ঠি তাৰমানে আঠ তাৰমানে আমি উচ্চতা পালোঁ আমি আঠ এইটছৰ মান পালোঁ আমি আঠ ত' এতিয়া আমি ক'ম আমাক সুধিছে এই ট্ৰাইংগলটোৰ এৰিয়া সুধিছে তো এৰিয়া কিমান ফৰ্মুলা হ'ল হাফ পূৰণ এইটছ পূৰণ বি উচ্চতা পূৰণ ভূমি হাফ পূৰণ এইচৰ মান আঠ বিৰমান আমাক দিয়াই আছে বাৰ অৰ্থাৎ দুই ছয় গুণ কাটা কাটি গ'ল বাৰ থাকিল কিমান আঠ পুৰণ ছয় তার মানে ফর্টি এইট ফর্টি এইট সেটিমিটার স্কুয়ার হল আমার ত্রিভুস্তুর কালি অর্থাৎ অপশন সি ইজ দ্য রাইট এনসার ঠিক আছে আমি বুঝি পাইছো নেক্সট কুয়েশন নেক্সট কুয়েশনটা চাওক মিস্টার শর্মা ডিপোজিটেড টুয়েনটি পার্সেন্ট এজ এ ফিক্সড ডিপোজিট ইন এ ব্যাঙ্ক এট টেন পার্সেন্ট ইন্টারেস্ট পার এনাম মানে বছৰি টেন পাৰ্চেণ্ট ইণ্টাৰেষ্টত তেওঁ বিছ হাজাৰ টকা থৈছে ইফ থাৰ্টি পাৰ্চেণ্ট ইজ ডিডাক্টেড এজ ইনকাম টেক্স অন দ্য ইণ্টাৰেষ্ট আৰ্ণ তেওঁ যিমান ইণ্টাৰেষ্ট কমাইছিল মানে ইনকাম কৰিছিল তাৰে ইনকাম টেক্স হিচাপে থাৰ্টি পাৰ্চেণ্ট কাটিছে হোৱাট ইজ হিজ এনুৱেল ইনকাম ফ্ৰম দ্য ফিক্সড ডিপ'জিট ত' টুৱেণ্টি পাৰ্চেণ্ট চৰি বিছ হাজাৰৰ থৈছিল তেওঁ কিমান পাব ইণ্টাৰেষ্ট বিছ পাৰ্চেণ্ট ইণ্টাৰেষ্ট পাব এশ টকা চৰি দহ পাৰ্চেণ্ট দহ পাৰ্চেণ্ট ইণ্টাৰেষ্ট পাব এশ টকাত ঠিক আছে ত' কিমান পাব বিছ হাজাৰৰ কিমান পাব কাটা কাটি যাব দুই হাজাৰ অৰ্থাৎ দুই হাজাৰ তেওঁ ইণ্টাৰেষ্ট পালে এতিয়া এই দুই হাজাৰত থাৰ্টি পাৰ্চেণ্ট ইনকম টেক্সে নিলে থাৰ্টি পাৰ্চেণ্ট ইনকাম টেক্স নিনিলে মানে কিমান আহিব ইয়াতে শূন্য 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 কাটি গ'ল দুইশ পূৰাণ তিনিশ দুইশ পূৰাণ তিনি কিমান আহিব ছয়শ ছয়শ টকা ইনকাম টেক্সে কাটি লৈ গ'ল তো থাকিব কিমান এতিয়া তেওঁ কিমান ইনকাম কৰিছিল ইণ্টাৰেষ্ট হিচাপে দুই হাজাৰ ইনকাম কৰিছিল ইনকাম টেক্সে কিমান কাটিলে ছয়শ টকা কাটিলে মাইনাছ কৰি দিয়ক কিমান আহিব চৈধ্যশ টকা তাৰমানে এতিয়াও বছৰত চৈধ্যশ টকা ইনকাম কৰিলে তাৰমানে অপশ্যন ডি অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ ত নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো চাই লওক স্ক্ৰীণত এ ফেণ্ডৰ পাৰ্চেজ ফ'ৰ্টি ডজেন বেনানাছ ফ'ৰ ওৱান টু ফাইভ জিৰ' ফৰ্টি ডজেন মানে কি এক ডজনত যদি আমি বাৰটা থাকে ফৰ্টি ডজনত কিমান লাগিব বাৰ পৰা চল্লিছ মানে ফ'ৰ এইট্টি এটা থাকিব আৰু ফ'ৰ এইট্টিটা বেনাত কিমান দাম কৈছে কিমান দি কিনি আনিছে বাৰশ পঞ্চাছ টকা তাত কিনি আনিছে ঠিক আছে ত' ইয়াতে কি কৈছে ইয়াতে ত্ৰিছটা বেনানা মানে বিকাৰ কাৰণে উপযোগী নহয় বুলি কৈছে বেয়া হৈ গৈছে ত' আপুনি ফৰ্টি এইটৰ পৰা ত্ৰিছ মাইনাছ কৰি দিয়ক কিমান এটা থাকিব ফ'ৰ ফিফটি তাৰমানে ফ'ৰ ফিফটি এটা বেনানা তেওঁ বেচিব এতিয়া নেক্সট কৈছে কি এট হোৱাট ৰেড পাৰ ডজন শ্বুড বি চেল দ্য ৰিমেইনিং বেনানাজ টু মেক এ প্ৰফিট অফ টুৱেণ্টি পাৰ্চেণ্ট তাৰমানে বিছ পাৰচেণ্ট তেওঁ প্ৰফিট হ'ব লাগিব আৰু বিছ পাৰ্চেণ্ট প্ৰফিট হোৱাকৈ তেওঁ বেচিব লাগিব গতিকে পাৰ ডজন কিমান টকাত বেচিলে তেওঁ বিছ পাৰ্চেণ্ট প্ৰফিট হ'ব তেওঁ কিনি নিছিল কিন্তু বাৰশ পঞ্চাছ টকাত তো প্ৰথম আমি চাওঁ বিছ পাৰ্চেণ্ট ইণ্টাৰেষ্ট বিছ পাৰ্চেণ্ট প্ৰফিট হ'বৰ কাৰণে তেওঁ ট'টেল কিমানত বেচিব লাগিব তো বাৰশ পঞ্চাছ পুৰণ বিছ পাৰ্চেণ্ট অৰ্থাৎ এশ বিছ কৰি দিওঁ শ্বৰ্টকাট শূন্য দুটা কাটি দিয়ক থাকিব কিমান এশ পঁচিছ পুৰণ বাৰ তাৰমানে পোন্ধৰশ তাৰমানে তেওঁ চাৰিশ পঞ্চাছটা বেনেনা পোন্ধৰশ টকাত বেছিব লাগিব তেতিয়া তেওঁ টুৱেণ্টি পাৰ্চেণ্ট বেনিফিট হ'ব তো পোন্ধৰশ আপুনি চাৰিশ পঞ্চাছৰে হৰণ কৰি দিয়ক চাৰিশ পঞ্চাছ হৰণ কৰি দিয়ক পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ তিনি গুণ পোন্ধৰ ত্ৰিছ তিনি তিনি গুণ ন তিনি দহ অৰ্থাৎ ইটো আপোনাৰ আহিব থ্ৰী পইণ্ট থ্ৰী থ্ৰী তাৰমানে এটা বেনেনা তেওঁ তিনি টকা তেত্ৰিছ পইচাত বেচিব লাগিব তেতিয়া তেওঁ টুৱেণ্টি পাৰ্চেণ্ট বেনিফিট হ'ব কিন্তু আমাক সুধিছে কি কুৱেশ্যনত ডজনত সুধিছে যে কিমান ডজনত বেচিব লাগিব ঠিক আছে ত' ডজন মানে কি আমি বাৰৰে পূৰণ কৰি দিয়ক এপ্ৰক্সিমেটি থাৰ্টি নাইন আহিব থাৰ্টি নাইন পইণ্ট চামথিং আহিব অৰ্থাৎ এইটো আমি যিহেতু অপশ্যনত আমাৰ ফৰ্টি আছে একদম নিচেই ওচৰত ত' ফ'ৰ্টি হ'ব ৰাইট এনচাৰ অৰ্থাৎ এ এ ইজ দ্য ৰাইট এনচাৰ তেওঁ মানে দহজনত চল্লিছ টকাকৈ বেছিব লাগিব তেতিয়া তেওঁৰ বেনিফিট টুৱেণ্টি পাৰ্চেণ্ট আহিব ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যন এইবাৰ কুৱেশ্যনটো চাওক ইন এন এক্সামিনেশ্যন নাইণ্টি ফ'ৰ পাৰ্চেণ্ট অফ দ্য কেণ্ডিডেটছ পাছ এন ওৱান ওৱান ফ'ৰ ফেইল্ড হাউ মেনী কেণ্ডিডেটছ এপিয়াৰ্ড নাইণ্টি ফ'ৰ পাৰ্চেণ্ট যদি পাছ কৰে ফেইল কিমান কৰিব ছিক্স পাৰ্চেণ্ট অৰ্থাৎ ছিক্স পাৰ্চেণ্ট ফেইল কৰিছে আমাক এমাউণ্টটো কৈছে কিমান ওৱান ওৱান ফ'ৰ মানে কোৱাণ্টিটিটো কৈছে এশ চৈধ্যজন ফেইল কৰিছে মানে ছিক্স পাৰ্চেণ্ট মানে এশ চৈধ্যজন ট'টেল যদি ষ্টুডেণ্ট এক্স হয় তাৰে যদি ছিক্স পাৰ্চেণ্ট এশ চৈধ্য নহ'ব জানো ট'টেল ট'টেল ষ্টুডেণ্টৰ ছিক্স পাৰ্চেণ্ট হ'ল এশ চৈধ্য মানে ট'টেল ষ্টুডেণ্টৰ ছিক্স পাৰ্চেণ্ট ফেইল কৰিছিলে অৰ্থাৎ এশ চৈধ্যজনে ফেইল কৰিছিলে মানে এইটোৱেই ইকুৱেশ্যন এতিয়া কি হ'ব এইটো এক্সৰমান ডিভাইডেড বাই ছিক্স এইটো কিমান আহিব ছয়ৰে পূৰণ কৰি দিয়ক হৰণ কৰি দিয়ক ছয় এক গুণ ছয় পাঁচ বাইকে থাকিল চৌৱন্ন হ'ল ছয় ন গুণ চৌৱন্ন তাৰমানে ঊনৈছ পূৰণ এশ কিমান আহিব ঊনৈছশ তাৰমানে এন্সাৰ আহিল আপোনাৰ চি মানে ট'টেল ষ্টুডেণ্ট আছিলে ঊনৈছশ ঠিক আছে আমাক ট'টেল ষ্টুডেণ্টে সুধিছিলে কিমানজন ষ্টুডেণ্টে পৰীক্ষাত বহিছিল ঠিক আছে ত' আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই উপকৃত হৈছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক জয় অসম